শ্ৰদ্ধাৰ বন্ধুগণ সকলোকে সুপ্ৰভাত জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে আছে। আজিৰ দিনটো যাতে সকলোৰে শুভ হওক তাৰেই কামনা কৰিছোঁ ভগৱানৰ ওচৰত। তিনিটা ভিন্ন আকৃতি আৰু ৰঙৰ পুতলা, কিমান যে সুন্দৰ দৃশ্য। বাগিচাত যিদৰে বিভিন্ন ৰঙৰ ফুল আৰু ভিন্ন ফুলগছ থাকিলে বাগিচাখন শুৱনি হৈ পৰে, সেইদৰে মানুহৰ জীৱনত সুখ দুখ, হাঁহি কান্দোন, মিলন বিৰহ, সম্পদ হালিবান, অভাৱ আদিৰ সানমিহলি নাথাকিলে জীৱন কেতিয়াও সুন্দৰ আৰু মধুময় হ'ব নোৱাৰে। সেইকাৰণেই জীৱনক এটা কঠোৰ সংগ্ৰামৰ সৈতে তুলনা কৰা হৈছে। সংগ্ৰাম অবিহনে মানৱ জীৱন মূল্যহীন। সংগ্ৰাম থাকিলেহে মানৱ জীৱন মূল্যৱান হ'ব পাৰে। সেই কথা মানুহে অনুভৱ কৰিব পাৰে তেতিয়াহে, যেতিয়া মানুহৰ জীৱনত সংগ্ৰামৰ অস্তিত্ব থাকে। সংগ্ৰামৰ সৈতে জীৱন অতিবাহিত কৰি জীৱনত সুখ শান্তি অৰ্জন কৰাটোহে মানুহৰ জীৱনৰ প্ৰধান লক্ষ্য হোৱা উচিত। শ্ৰদ্ধাৰ বন্ধুগণ, দেখা পাইছে ভিন্ন আকৃতি আৰু ভিন্ন ৰঙৰ পুতলা। ভিন্ন ৰং আৰু আকৃতি থকাৰ কাৰণেই এই দৃশ্যটো বিৰাট সুন্দৰ আৰু মনোমোহা হৈ উঠিছে। ঠিক সেইদৰেই মানুহৰ জীৱনত যদি সকলো বস্তুৰ সানমিহলি নাথাকে, তেতিয়া মানুহৰ জীৱন কেতিয়াও সফল হ'ব নোৱাৰে। গতিকে সকলো শ্ৰদ্ধাৰ বন্ধু বান্ধৱীক নমস্কাৰ, ধন্যবাদ।